হিমাৰ লগতে আৰু তিনিগৰাকী ছোৱালীয়ে আজি 4x100 মিটাৰত ফাইনেলত অৱতীৰ্ণ হ'ব। তেওঁলোকে আজি এটা ভাল খবৰে দিব বুলি আমি আশাবাদী। সমূহ ভাৰতবৰ্ষৰ ৰাইজে তেওঁলোকৰ ওপৰত আজি চকু ৰাখিছে আৰু সকলোৱে তেওঁলোকক আশীৰ্বাদ কৰক, তেওঁলোক যেন উজ্বলি উঠে তাৰে কামনা কৰিছোঁ। ইয়াত প্ৰথমতে আশীৰ্বাদেই কৰিছোঁ, আজি দিনটো যিখন খেলত হিমাই আকৌ ফাইনেলত অংশগ্ৰহণ কৰিব, আমাৰ যি কেইগৰাকী চাৰিগৰাকী ছোৱালী চাৰিগৰাকীকে মই আশীৰ্বাদ কৰিছোঁ, তেওঁলোকে যেন অসমলৈ গৌৰৱ কঢ়িয়াই আনে। অসমলৈ গৌৰৱ কঢ়িয়াই আনি সকলো ৰাইজকে আনন্দ উল্লাসেৰে উৎসাহ দিয়ক।